কলিয়াবৰৰ উলিয়নি থানাৰ পৰা আসামীৰ পলায়ন পলাতক আসামীটো ঢেকিয়াজুলিৰ সাগৰ উজেৰ সোমবাৰে পুৱা গাঞ্জাসহ আটক কৰা হৈছিল এই আসামীটোক থানাৰ লকআপৰ পৰাই পলায়ন কৰে আসামীটোৱে আসামীটোৰ সন্ধানত আৰক্ষীৰ অভিযান অব্যাহত আছে লকআপৰ খিৰিকীৰ ৰদ ভাঙি পলায়ন কৰে আসামীটোৱে কলিয়াবৰৰ উলিয়নি থানাৰ পৰা আসামীৰ পলায়ন আৰক্ষীৰ চকুত ঢুলি দি পলায়ন কৰিলে এটা আসামীয়ে ঢেকিয়াজুলিৰ সাগৰ উজেৰ নামৰ এই আসামীটো গাঞ্জা সৰবৰাহত জড়িত হৈ আটক হৈছিল থানাৰ লকআপৰ পৰাই পলায়ন কৰে আসামীটোৱে আসামীটোৰ সন্ধানত বৰ্তমান আৰক্ষী অভিযান চলাই আছে যদিও এই মুহূৰ্তলৈকে সন্ধান লাভ কৰা নাই লকআপৰ খিৰিকীৰ ৰদ ভাঙি পলায়ন কৰে আসামীটোৱে